वेलकम टू माई चेनेल डिगबॉय ब्लॉगर। इतना बर्तमान आसो मैं टियोगत। सो टियोगर बहुत माथा मारी तीन लोकेशन आसे ऊर इत मजुली सबको ऊर तक काजिरंगा और आज नागालैंड। सो माथा मारी गोटे राति डिसाइड करलो रात जा नागालैंड मुकोक चांग चाय थक इते जाम चाय थक। सो आमगुरी पार हो बर्तमान पालोहि नागालैंड चेकपोस्ट। इते डकुमेंट सकुमेंट्स दी आम आगे जाम नागालैंड। सो अफिशियली नागालैंड सोमालो अपना चेक गेट सीखे एक्चुअली भिडिओ नारे अलग आगत आई गई बेसि एक ना एंट्री लगे आर सी दी लगे निजर आई डी दु लगे। सो तो जब कह दिए सोधे खाली कत जा कथा बस इन एक टेंशन ना। सो गई आगे बोलो बर्तमान पा गलोह तुली ये तुली नागालैंडर चाहक ये एक्चुअली मार्केट प्लेस है प्रपार दुकान सुकानबूर खुल लगे चाहक पहाड़ पूरा जो इन दिन मिस कर पहाड़ चम पहाड़ चम एक्चुअली कल रात आम भाई कत जा फाइनलाइज हुआ ना काजिरंगा जाने मजुली जाऊँ ने नागालैंड जाऊँ मन आ पहाड़ चार बहुत दिन हो गए पहाड़ सहार चुना ना। सो फाइनल आ गलो ये अपना भ्यू मजा यार थ्री आवर्स मान लगे सके मुकोक चांग। सो लगत आफाले चांदनो आमार साइबय। सो दुटा मिले एखन यार बैक चांदनो एनफिल्ड। सो एखन गई आसो और बोलो रास्ता जगह चाय गई थी धुनिया रास्ता हो गल खत्म और इतना बहुत बेहतर ऑफ रोडिंग स्टार्ट हल मैं ककाल विषाई जा बर्तमान धुनिया रास्तार पर ऑफ रोडिंग रास्त बना पहाड़ काटे रास्ता और यार रास्त को देखिसे गोटे डेरी मिल्क सिल्क कितना यू सिल्क अपनी खा ना बी ब्रेक एट लल और जेगा तो कि मजा आप देखा सौ सा गुटे फले पहाड़। सो आम फल यू रास्ता उठी उठी माजे माजे भाल रास्ता माजे माजे अलग अफ रोडिंग रास्ताओ बना आसे। सो इन दिन पहाड़ मिस कर फाइनल पहाड़ तो देखा पाई मजा लगे गई मैं। सो ये किसान बस्तु बेहद भल एनेकवा जो तेने स्टप थे तक टयलेट बनवा थके जाते अपनी रास्ते रास्ते नागे। सो तो बहुत भल यार देखिल सिस्टेम बहुत भल नागालैंड बहुत भल मैं कैसा मैंने जो तेनवा सब इन धुनिया के रेस्ट रूम बना दिए जाते आराम अपनी अलग जिरणी लो पे धुनिया के ऊर टयलेटो आसबाक मजा भिउ चाह पे इतना मजा भिउ चाह पे सब। जो जानो चेनेल तो नतुनक चायसा सबसक्राइब कर दिबा बेल आइकन तो बजाय दिबा सब कर दिबा और टिप तो चाय थको और मुकोक चांग गई पा ना इतना और टू एंड हाफ आवर्स मान लगे यार कारण जी आप गई आसो अलग स्लोक जा लगे रास्ताओ इन ठीक नए ठेक सो
পালোহি চাংটংয়া চাংটংগিয়া টাউন আৰু ইয়াত আহি পুৰি মটৰ খাব লৈছোঁ ভোক লাগিছে ৰাতিপুৱাই খাই অহা ঘৰত তাৰ টাইমো হ'ল লাহে লাহে আহি আছোঁ যিহেতু অলপ টাইম লাগিছে ৰাস্তাও বেয়া চ' পুৰিটো খাই লওঁ চ' ইয়াতে খাই মেলি ওলালোঁ এইখনে হৈছে টাউন এইফালে তলত বজাৰ আছে গোটেই টাউনখন এইখনে ঠিক আছে বেয়া টাউনবোৰ ধুনীয়া থাকে সৰু সৰু ঘৰৰ ষ্টাইলবোৰ বেয়া মজা লাগে এইফালে ফিল্ড আছে চ' চব পিচফুল একো হৈ হাল্লা নাই ইয়াত ইমান ধুনীয়াকৈ মানুহবোৰ থাকে আৰু এইখিনিতে বেয়া মজা পেইণ্টিং এটা অঁকা আছে ৰ'ব খাই আছোঁ হৈছে আৰু গম পাইছে মই বহুত দিন হৈছে এনেকৈ বাইক ৰাইডো কৰা হৈছে বহুত কষ্ট খালি এতিয়া পাই গৈছোঁ ইয়াৰ অলমষ্ট সেইটোৱে মজা লাগিছে চ' ফাইনেলি আহি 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 পাই গ'লোহি মুকক চাং টাউন বৰ্তমান যেতিয়া টাউনৰ ভিতৰত সোমাইছোঁ অ' বাপৰে বিৰাতে ভাগৰ লাগিছে মানে আপোনাৰ বুম অফ ৰোডিং ৰাস্তাটো কমেও 30% ভাল বাকী ৰাস্তাটো বহুত বেয়া একচুৱেলি বনাই আছে ৰাস্তাটো আৰু চাগে মে বি ডেৰ দুই বছৰ পাছতহে ভাল হ'বগৈ আৰু চ' মুকক চাং টাউনৰ ভিউটো অলপ চাই লওক কি ধুনীয়া এইফালে চাওক দেখিলে কি ধুনীয়া জেগাটো অঁ ৰাইট নাও এটাই কাম আছে এতিয়া হোটেল বিচাৰিব লাগিব কাৰণ কালি আমি বুক কৰা নাছিলোঁ ৰাতি 12টালৈকে ফাইনেলে হোৱা নাছিলে যে ক'ত যাম কি কথা এতিয়া প্ৰথম গৈ হোটেল বিচাৰোঁ হোটেল বিচাৰোঁগৈ এতিয়া চ' ফাইনেলি ৰুম বিচাৰি বহুত ঘূৰিলোঁ টাউনখন আৰু একচুৱেলি চিনি নাপাওঁ আৰু হোটেলছবোৰ মানে পুটুকৈ গম পোৱা নাযায় ইয়াত এই এখন দুখনক সুধিছিলোঁ ৰেটছবোৰ অলপ বেছি গৈছিলে চ' ফাইনেলি আহি গ'লোঁ নাগালেণ্ড চাৰ্কিট হাউচলৈ গভৰ্ণমেণ্ট অফ নাগালেণ্ডৰ চ' ইয়াতে আপোনাৰ বহুত সস্তাত ৰুম পালোঁ 600 ভিতৰত গৈ দেখাই আছোঁ ৰুমটোৰ আমিও দেখা নাই এতিয়ালৈকে ৰুমটো কেনেকুৱা চ' আপোনালোকক ভিতৰত গৈ ৰুম দেখাই আছোঁ মজা মানে আপুনি ভাবক চাৰ্কিট হাউচৰ ৰুম 600 মজা ৰুম দিছে ইয়াত দুখন বেড আৰামত ৰুমটো আহল বহল এফালে বাথৰুম আৰু এইফালে মেইন বস্তু ভিউ চাওক সেইফালে ফুটবল ফিল্ড এইফালে পাহাৰ মানে ইমান কষ্ট কৰি আহিলোঁ জাৰ্ণিটো ইমান কষ্টকৰ জাৰ্ণি লাষ্টত মানে ৱৰ্থ ইট ইমান ঘূৰিলোঁ হোটেলৰ কাৰণে সেইটো চা না ভিউ চা ৰুমৰ পৰা চবে ভিউৱে দেখাইছে দেখিছে নাই চ' চাৰ্কিট হাউচৰ পৰা ওলাইছোঁ অলপ যাওঁ চাইট চিইং কৰি আহোঁ কিবা খায়ো আহোঁ চ' এতিয়া ওপৰত একদম ভিউ পইণ্ট এটা আছে সেইটোলৈ গৈ আছোঁ তাকে গোটেই চিটিৰ মজা এটা ভিউ পায় সেইটো আমি দূৰৰ পৰা দেখি আছিলোঁ আমাৰ হোটেলৰ বেলকনিৰ পৰাও হোটেলৰ চাৰ্কিট হাউচৰ বেলকনিৰ পৰাও আমি দেখি আছিলোঁ চ' এতিয়া ফাৰ্ষ্ট সেইটোলৈ গৈ আছোঁ বোলক ৰাস্তাত পূৰা এনেকুৱা চিটি ওপৰত উঠি উঠি ভাগৰ লাগি গৈছে অ' বহুত তলৰ পৰা বহুত উঠিলোঁ সেই তলৰ এই বস্তুটো আছেও পাহাৰত চ' ওপৰলৈ ষ্টেৰছত উঠি উঠি আহিলোঁ তাৰপিছত আকৌ ওপৰত উঠিলোঁ হাৱা ঠাইত চ' ইয়াৰ পৰা ভিউ চাওক অলপ অলপ টাৱাৰো আহি গৈছে এতিয়া ইমান ক্লিয়াৰ ভিউ নাথাকো বাট এইবিলাক গোটেই নাগালেণ্ডৰ পাহাৰ গোটেই এইফালে গোটেই পাহাৰ
এইফালে সানসেট হব, সেইখন মুকচাং টাউন, গোটেই মানে বহুত ধুনীয়া, মানে ইমান ওচৰতে এনেকুৱা মজা জেগা এটা আছে টিয়কৰ পৰা। আগতেও প্লেন বনাইছিলোঁ, নহ'ল, এবাৰ তেনেকৈ প্লেনো হোৱা নাছিলে, এনেকৈ মিলি গ'ল আৰু। এইফালেও আছে গোটেই ঘৰ, এই ভিউটো চাওক। চ' এটা 360 চাই দিয়ক। চ' আজি ভিডিঅ'টো ইয়াতে সামৰোঁ। যোনে চালা প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবা চেনেলটো, আৰু বাকী ওচৰ পাজৰ কাইলৈ এক্সপ্ল'ৰ কৰিম বহুতখিনি। অলপ পাছততো আন্ধাৰে হ'ব, চ' আজিতো ইমান দেখুৱাব নোৱাৰিম, চ' সেইটো কাৰণে আজি ৰাইডটো দেখুৱালোঁ আৰু ইয়াতে সেইটো কাৰণে ভিডিঅ'টো এণ্ড কৰিম। বাকী আপকামিং ব্লগছ আহি আছে, আপোনালোকে চাব আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, কাৰণ বহুত কষ্টকৈ ব্লগছ বনাই আছোঁ। প্লিজ ছাপোৰ্ট কৰিব, ভাল লাগিলে কমেণ্ট কৰিব, যদি ভিডিঅ' ভাল পাইছে লাইক কৰিব, বেয়া পাইছে ডিছলাইক কৰি কমেণ্ট কৰিব কি বেয়া পাইছে। চ' টিল দেন, ফ্ৰম মুকচাং, বাই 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 বাই।